দলীয় ত্যাগৰ বাবে দুই প্ৰাক্তন সাংসদে লাভ কৰিব পাৰে পুৰস্কাৰ। ৰাজ্যসভাৰ বাবে টিকট লাভ প্ৰায় নিশ্চিত হৈ পৰিছে দুই প্ৰাক্তন সাংসদৰ। উজনি আৰু বৰাকৰ ভাৰসাম্য ৰক্ষাৰ লক্ষ্যৰে বিজেপিয়ে কৰিছে ৰাজ্যসভাৰ টিকটৰ অংক। চূড়ান্ত তালিকাত চিলমোহৰ মাৰিবলৈ দিল্লীত ৰাজ্যিক সভাপতি। অসমৰ খালী হৈ থকা ৰাজ্যসভাৰ দুখন আসন পূৰাবৰ বাবে অহা 3 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব নিৰ্বাচন। দলটোৰ নিৰ্বাচন কমিটিৰ বৈঠকৰ পিছত টিকটৰ বাবে আবেদন কৰা 10 জনীয়া তালিকা প্ৰস্তুত কৰিলেও এই পৰ্যন্ত ঘোষণা হোৱা নাই প্ৰাৰ্থীৰ নাম। আনহাতে প্ৰাৰ্থীৰ নাম গোপনে ৰাখিলেও খবৰ অনুসৰি উজনি অসম আৰু বৰাক উপত্যকাৰ দুই লোকসভাৰ প্ৰাক্তন সাংসদে লাভ কৰিব পাৰে ৰাজ্যসভাৰ টিকট। দলটোৰ সূত্ৰই দাবী কৰা অনুসৰি এখন আসনত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ নাম সোমাইছে। আনহাতে দ্বিতীয়খন আসনৰ বাবে শিলচৰৰ প্ৰাক্তন সাংসদ ৰাজদীপ ৰয়ে টিকট লাভ কৰাৰ সম্ভাৱনা অধিক। কিন্তু এই দুই নেতাৰ উপৰি চৰ্চাত আছে উজনিৰ প্ৰাক্তন সাংসদ তপন গগৈ আৰু বৰাকৰ জ্যেষ্ঠ কাৰ্যকৰ্তা মিছন ৰঞ্জন দাসৰ নামো। উজনি আৰু বৰাকৰ প্ৰাৰ্থীক লৈ ৰাজ্যসভাৰ অংকৰ জল্পনা কল্পনাৰ মাজতে ৰাজ্যসভাৰ প্ৰাৰ্থী চূড়ান্ত কৰিবলৈ শুকুৰবাৰে বিয়লি নতুন দিল্লীত উপস্থিত হয়গৈ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা। দলটোৰ প্ৰক্ষেপিত প্ৰাৰ্থী চূড়ান্ত কৰিবলৈ শনিবাৰে বিয়লিৰ ভাগত ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ সৈতে মুখ্য কাৰ্যালয়ত বৈঠকত বহিব ভৱেশ কলিতা। যোৱা 12 আগষ্ট তাৰিখে গুৱাহাটীত আমাৰ ৰাজ্যিক কাৰ্যালয়ত আমাৰ সভা হৈছিলে। আমাৰ প্ৰভাৰী অতীশ দ্বিবেদী ডাঙৰীয়া, মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু নিৰ্বাচনী কমিটিৰ সন্মানীয় সদস্যসকল উপস্থিত। 10খনকৈ অধিক আমি এপ্লিকেশ্যন পাইছিলোঁ ৰাজ্যসভাৰ কাৰণে আৰু আটাইখিনি প্ৰাৰ্থীৰ নাম আমি ৰাষ্ট্ৰীয় নেতৃত্বৰ কাৰণে ব্যয়ন কৰিছোঁ। নিশ্চিতভাৱে ৰাষ্ট্ৰীয় বুলি আমাৰ পাৰ্লিমেণ্ট বোৰ্ড আছে, তেওঁলোকে বহি অতি শীঘ্ৰে আমাৰ প্ৰাৰ্থিত্ব লিষ্টখন আমাক দিব। আনহাতে ৰাজ্যসভা নিৰ্বাচনৰ বাবে অহা 21 আগষ্টত প্ৰাৰ্থীৰ মনোনয়ন দাখিলৰ অন্তিম দিন। ৰাষ্ট্ৰীয় নেতৃত্বৰ সৈতে আলোচনাৰ পিছতে প্ৰাৰ্থিত্ব ঘোষণা কৰিব বিজেপিয়ে। সংখ্যাৰ ফালৰ পৰা বিৰোধীৰ সংখ্যা নথকা হেতুকে ৰাজ্যসভাৰ 2 আসনত শাসকীয় পক্ষ জয়ী হোৱাটো নিশ্চিত। কিৰণ জ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।